নমস্কাৰ, গুড মৰ্ণিং। আপোনালোকৰ সকলোকে আছামিজ ব্লগাৰ দীপিকা YT চেনেললৈ স্বাগতম জনাইছোঁ। ৰাতিপুৱাৰ সময় গা পা ধুই আহিছোঁ। এয়া প্ৰথমতে চাবি লৈছোঁ গোহালিত। গাই ঠেন দিছে, পোৱালি সৰু হৈ আছে, সেইকাৰণে ৰাতি 12টামান বজাত বন্ধা গৈছিল। ৰাতিপুৱা সোনকালে ধুব। মই গোহালিটোৰ তালাটো খুলি দি আহোঁ আৰু গৰুটো উলিয়াই গৰু ছাগলীকেইটা দৰ্জা খোলালৈ ওলাই যাব বিচাৰিছে। এতিয়া মই গাইটো উলিয়াই ল'ম। গৰুটো উলিয়াই লৈ কেইডালমান খেৰ দি দিছোঁ খাবৰ কাৰণে। এয়া দামৰিটো উলিয়াই লৈ মাকৰ কাষতে বান্ধিছোঁ। এখেতে টোপনিৰ পৰা উঠিয়ে চাহ একাপ খাই গাইটো ধুবলৈ আহিছে, লগতে ময়ো আহিছোঁ। এখেত দোকানলৈ গ'ল, আমিও ভাত পানী খাই ল'লোঁ ৰাতিপুৱাৰ। এতিয়া বিশেষ কৰিবলগীয়া নাই। খুৰী আছে যিহেতুকে বাচনখিনি খুৰী ধুবয়ে। বৰষুণ বতৰ, মই উনকৈ গুঠোঁ। এটা ফ্ৰক লগাইছিলোঁ, আধামান গুঠা হৈছে, বাকীখিনি গুঠোঁ। এডাল দুডাল তিনিডাল গুঠা হৈছে। এতিয়া জইন কৰি লওঁ। স্লিপ ষ্টেচ এডাল দুডাল তিনিডাল চাৰিডাল চেইন দিছোঁ। এডাল স্কিপ কৰিব লাগিব যিহেতুকে, এডাল স্কিপ কৰিছোঁ। নেক্সটটোত ডাবল কৰিছোঁ, একডাল চেইন, এটা স্কিপ কৰিব লাগিব। নেক্সটটোত ডাবল কৰিছোঁ, এডাল চেইন, এটা স্কিপ, নেক্সটটোত ডাবল কৰিছোঁ, এডাল চেইন, এটা স্কিপ কৰিব লাগিব। নেক্সটটোত ডাবল কৰিছোঁ। ঠিক এনেকৈ মই গোটেই লাইনটো বৈ যাম। প্ৰথমতে 4ডাল চেইন লৈছিলোঁ। সেই 3 নম্বৰ চেইনডালত আমি স্লিপ নট কৰিম। 3ডাল চেইন ল'ম। তাৰপিছত এটা ঘৰ এৰি নেক্সটটোত এইটো ঘৰ এৰিম আৰু এইটোত নেক্সটটোত দুডাল ডাবল কুৰচা গুঠিম। দুডাল চেইন আৰু দুডাল ডাবল কুৰচা, দুডাল ডাবল কুৰচা আৰু দুডাল চেইন ল'ম আৰু দুডাল ডাবল কুৰচা ল'ম। এডাল চেইন ল'ম। এয়া চাওক, পুনৰ এটা ঘৰ এৰিম। নেক্সটটোত দুডাল ডাবল কুৰচা, দুডাল চেইন আৰু দুডাল ডাবল কুৰচা। তাৰপিছত এডাল চেইন ল'ম আৰু পুনৰ এটা ঘৰ এৰি নেক্সটটোত দুডাল ডাবল কুৰচা, দুডাল চেইন, দুডাল ডাবল কুৰচা আৰু এডাল চেইন। ঠিক এনেকুৱা হৈছে। এনেকৈ মই গোটেই ৰাউণ্ডটো গুঠি ল'ম। দুডাল ডাবল কুৰচা, দুডাল চেইন, দুডাল ডাবল কুৰচা, এডাল চেইন, এটা ঘৰ এৰি নেক্সটটোত দুডাল ডাবল কুৰচা,
দুডাল চেইন আৰু দুডাল ডাবল ক্ৰোচা। এতিয়া যিখিনি ঠাইত 3ডাল চেইন লৈছিলোঁ 3 নম্বৰ চেইনডালত স্লিপ নটেৰে লাইনটো শেষ কৰিম আৰু 3ডাল চেইন ল'ম নেক্সট ৰ গুঠিবৰ কাৰণে। পুনৰ সেই দুডাল চেইন লোৱা ঠাইৰে দুডাল ডাবল ক্ৰোচা ল'ম, দুডাল চেইন ল'ম আৰু দুডাল ডাবল ক্ৰোচা ল'ম। প্ৰথমৰ লাইনটোৰ দৰেয়ে এডাল চেইন ল'ম, চেইন লোৱা জাগাতে দুডাল ডাবল ক্ৰোচা গুঠিম, দুডাল চেইন ল'ম আৰু দুডাল ডাবল ক্ৰোচা গুঠিম। দুডাল ডাবল ক্ৰোচা, দুডাল চেইন, দুডাল ডাবল ক্ৰোচা, এডাল চেইন। ঠিক এনেধৰণেৰে মই গোটেই লাইনটো কমপ্লিট কৰিম, 2 নম্বৰ লাইনটো, আৰু তাৰে পিছত 5 লাইন আৰু গুঠি ল'ম, টোটেল 7 লাইন গুঠি ল'ম। এয়া 1 2 3 4 5 6 7 নম্বৰ লাইন গুঠি আছোঁ। 7 নম্বৰ লাইনত এই লাষ্টখিনি চেইন এটা, দুডাল ডাবল ক্ৰোচা, চেইন দুডাল, আৰু ইয়াতে 3 নম্বৰ পাৰ্টটো স্লিপ ষ্টেজ, চেইন 3ডাল 1 2 3, 3ডাল চেইন লৈছোঁ। এইবাৰ কি কৰিব লাগিব, দুডাল ডাবল ক্ৰোচা লৈছিলোঁ তাৰে 2 নম্বৰ ডালত 1 2 2 নম্বৰ ডালত এডাল ডাবল ক্ৰোচা দিব লাগিব। তো এই যিখিনি দুডাল চেইন লৈছিলোঁ তাতে দুডাল ডাবল ক্ৰোচা, প্ৰথমৰ দৰে দুডাল চেইন আৰু দুডাল ডাবল ক্ৰোচা, আৰু ইয়াৰ পৰা 1 নম্বৰ ঘাটটো ডাবল ক্ৰোচা এটা, চেইন এটা, পুনৰ 2 নম্বৰ ঘাটটো ডাবল ক্ৰোচা, চেইন দুটা, ডাবল ক্ৰোচা, 3ডাল ডাবল ক্ৰোচা, 3ডাল ডাবল ক্ৰোচা, দুডাল চেইন, 3ডাল ডাবল ক্ৰোচা, চেইন এডাল আৰু দুডাল চেইন, 1 2 3 এডাল চেইন। চব এনেকৈ মই গোটেই লাইনটো ক্লিয়াৰ কৰিম আৰু তেনেধৰণেৰে মই আৰু 7 লাইন গুঠি ল'ম। দুটা 3ডাল ডাবল ক্ৰোচা, দুডাল চেইন, দুডাল ডাবল ক্ৰোচা আগৰ নিচিনাকৈ আৰু এডাল ডাবল ক্ৰোচা, যিটো আমি দুডাল ডাবল ক্ৰোচা লৈছিলোঁ তাৰ পৰা এটা ডাবল ক্ৰোচা তাত লৈছোঁ। আৰু এনেকৈ মই 7 লাইন গুঠি লওঁ। এইখিনি এতিয়া ৰাখিছোঁ, ভাত বনাবৰ হৈছে। এতিয়া ভাত বনাবলৈ যাওঁ। দালি তৰকাৰী হ'ল, এখেতে মাছ আনিছে, এয়া মাছৰ টেঙা বনাইছোঁ, মাছ ভাজি আছোঁ, এইখিনি ভজা হৈছে আৰু এইখিনি মাছৰ পেটাৰ সৈতে ভাত খাৰ দিম। এইকেইটা ভাতকেইটা উলিয়াই লৈছোঁ, গোটেইকেইটাকে ভাত পানী দি ল'লোঁ, গোটেইকেইটাৰে খোৱা হ'ল। এতিয়া মোৰ কাৰণে এপিচ মাছ মই খাৰ তেল সানি খাম, ছটা দিছোঁ অকণমান,
আৰু মিঠাতেল দিম, অকণমান বেছিকৈ দিছোঁ মিঠাতেল বেছিকৈ দিলে সোৱাদ বেছিকৈ লাগে। নিমখ দিছোঁ, হাতখনত কচু কাটিছিলোঁ, কচুৰ দাগ যোৱাই নাই। এয়া এতিয়া এইখিনি সানি ল'ম। 2টা জ্বালা পিটকি দিম। মই এনেকৈ মাছ আনি খাব বিৰাতে ভাল পাওঁ। কেতিয়াবা খাই চাব মোৰ জুতিত আৰু কেনেকুৱা লাগে ক'ব। কলাখাৰ আছিল, মই কলাখাৰ নিদি ছটাই দিছোঁ, কাৰণ এইটো দেখুৱাবলৈ চেষ্টা কৰিছোঁ কি কলাখাৰৰ কাম ছটায়ো কৰে। খাই আহিলোঁ আৰু মোৰ ভিডিঅ'টো চাই আপোনালোকে কেনে পালে জনাব। লগতে ভিডিঅ'টো ভাল লাগিলে লাইক শ্বেয়াৰ কৰিব আৰু যদি কোনোবাই পোনপ্ৰথমৰ বাবে মোৰ ভিডিঅ' চাইছে তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব। তেনেহ'লে আজিলৈ ইমানতে সামৰণি কৰিছোঁ আৰু পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে ধন্যবাদ।